চানমাৰী, গান্ধীবস্তি, উলুবাৰী, অনিল নগৰ, জুৰোড আৰু কিমান দেখুৱাম। চৌদিশে কেৱল মাথো পানী আৰু পানী। এয়া স্মাৰ্ট মহানগৰীৰ দৃশ্য। কিন্তু ইয়াৰ পাছতো গুৱাহাটী উন্নয়ন মন্ত্ৰীয়ে নেদেখে গুৱাহাটীৰ কৃত্ৰিম বানপানী। পানী একটু পৰিমাণতকৈ বেছি পানী একেৰাহে হৈ আছে। নলা নৰ্দমা আমি চাফা কৰিছোঁ যদিও পানীটো নিষ্পত্তি তেনেকৈ হোৱা নাই, কিন্তু ভৰলুৱে পানী টানি আছে, এটা ভাল কথা। নলা নৰ্দমা এতিয়া বেদখল যিমান হৈ আছে, আজি প্ৰায় 32টা জেগাত গুৱাহাটীত পাম্পিং কৰি আমি পানী ওলাই আছোঁ। লাহে লাহে এইবিলাকো ভাল কৰিম, নকৰা নহয়, আগতকৈ বহুত কমিছে। চব কৃত্ৰিম বানপানী আপোনালোকে কৈছে যদিও এইবাৰে বহুতখিনি কমিছে, বহুতখিনি নহয় বহুতখিনিয়ে কমিছে। পানী অলপ দেৰি আছে ৰাস্তাত, কিন্তু আকৌ পানী ওলাই গৈছে। 8 ঘণ্টা 10 ঘণ্টা তেনেকুৱা পানী নাই। আৰু কিছু অঞ্চল আছে যাত সদায় পানী থাকে। ল' লাইং এৰিয়া আছে, অনিল নগৰ, নবীন নগৰ, তাত পানী হ'বই, কিয় লেভেলৰ তলত আছে। এইটো পানী আমি পাম্পিং কৰি ওলাই আছোঁ। ঘৰৰ ভিতৰতেই এককাল পানী, সকলো সামগ্ৰী ডুবিল কৃত্ৰিম বানত। বছৰৰ সবাতোকৈ বৃহৎ কৃত্ৰিম বানত বুৰিল ৰাজধানী মহানগৰ। ৰাস্তা আৰু নদীৰ মাজত পাৰ্থক্য নোহোৱা অৱস্থা গুৱাহাটী মহানগৰীত। কোনোৱে ৰাজপথত ধৰিলে কুচিয়া। এককাল পানীৰ মাজেৰে ঘৰৰ পৰা ওলাই গৈছে কামলৈ। এয়া মহানগৰীৰ জুৰোডৰ দৃশ্য। ৰাজপথৰ দুয়োটা লেনত সাগৰ সদৃশ পানী। কি আছে, যেহেতু আমাৰ 8:30 অফিচ পাবগৈ লাগে, কিন্তু এজাক বৰষুণতে গুৱাহাটীখন ডুবাই দিয়ে। পৰহিও একে কণ্ডিশ্যন হৈছিলে যে গধূলি পাছবেলা বৰষুণ যাকে গোটেইখন ডুবাই পেলাইছিলে, আৰু আজি ৰাতি যিজাক বৰষুণ দিলে আৰু ৰাতিপুৱা এইবেলা অৱস্থা। মুখ্যমন্ত্ৰীয়ে কেইদিনমানৰ আগতে এটা বাইট দি গ'ল যে গুৱাহাটীত ক'ত বানপানী হয়। আমি ক'ব বিচাৰিছোঁ, আমি GMC অফিচৰ ওচৰতে থাকি এই জুৰোডৰ সমষ্টিৰ এডোখৰতে পানী যিমান, কিন্তু আমাৰ ইয়াতে মুখ্যমন্ত্ৰীয়ে এতিয়া পানী নেদেখে বুলি যদি কয়, তেতিয়াহ'লে আমি কি ক'ম? এতিয়া আমি অৱস্থা নাইকিয়া হৈ গৈছে যে চিটি বাছো নচলে আৰু গাড়ী গ'লেও পানীত ফচি ধৰে। এতিয়া তাৰ কাৰণে কিবা এটা ব্যৱস্থা কৰিব নেকি? কি কৰিব? ড্ৰেইনেজ ছিষ্টেম বনাই আছে, কিন্তু ড্ৰেইনেজ ছিষ্টেমটো বনাই থাকিলে নহ'ব। ফ্লাইঅভাৰ বনাই আছে, বনাই থাকিলে নহ'ব। ফ্লাইঅভাৰ দি গাড়ী কেইখন যায় তলে দিয়ে যায় প্ৰায় গাড়ী, কিন্তু আজি বানপানীত ফচি থাকিব লগা হয়। আৰু বানপানীটো ৰোধ কৰিব পৰা ইয়াত কোনো ধৰণৰ ব্যৱস্থা ওলোৱা নাই। অনিল নগৰত পৰিস্থিতি আৰু অধিক জটিল। নাওলৈ অহা যোৱা কৰিছে অঞ্চলটোৰ ৰাইজে। ঘৰৰ ভিতৰতে আছে অজস্ৰ লোক। খোৱাপানী, খাদ্য, ঔষধৰ বাবে ভীষণ সমস্যাত পৰিছে বানাক্ৰান্ত। ঘৰত ইমান পানী হোৱা নাই, একোৱে হোৱা নাই। প্ৰত্যেকবাৰে কয় সমাধান কৰি দিম বুলি কয়, কিন্তু এতিয়ালৈকে দিয়া নাই। দেখিছো আমি ইয়াৰ না হৰঙিয়াৰ এই কেনেকুৱা ৰাতিপুৱাৰ পৰা যাওঁ বুলি যাব পৰা নাই। এতিয়াতো জিকি গভৰ্ণমেণ্টে নোৱাৰে, এৰি দিব লাগে। বেলেগ পাৰ্টি বাহিৰা পাৰ্টি আনে, এইটো গভৰ্ণমেণ্টৰ এৰি নিদিয়ে। এইটো হৈছে ফচকা এটা হেৰি, সদায় বস্তু ভাল কৰে, ড্ৰেইনটো কোনোদিন চাফা নকৰে। ইয়াত 6 ফুট ইজনৰ বোকা মাটি পৰিয়ে আছে। এইটো এটা হেৰি হৈছে, টকা খোৱা এটা ফান হৈছে, কিন্তু নিজেও নোৱাৰে, আনকো কৰিব নোৱাৰে। ৰাতিপুৱা ইমানখিনি আছিল, আমাৰ ইমান লৈ আছিল, এতিয়া অলপ কমিল। আমাৰ ঘৰতে ইমান হৈছিল, এতিয়া অলপ কমি গ'ল লাহে লাহে। গান্ধীবস্তিৰ এটাও উপপথ নাই য'ত পানী হোৱা নাই। কোনোফালেই নাই পথ, ওলাই যাব পৰা নাই কোনো ব্যৱস্থাও। উপায়হীন মহানগৰৰ বাসিন্দাৰ এককাল পানীৰ মাজেৰেই যাত্ৰা। পানীৰ মাজেৰে তেওঁলোকে আহিবলগীয়া হৈছে, কামলৈ আহিছে। এনেধৰণে পানী হ'লে এনেকৈ আহিব লাগে, এনেকৈ আহিব লাগে। এফালৰ পৰা পানী, আপোনাৰ শিলপুৰ পৰাও পানী। দুযোৰ কাপোৰ আনিব লগা হয় নে নাই? দুযোৰ কাপোৰ কেনেকুৱা ধৰিম? টিফিনে ধৰিম নে আপোনাৰ ছাতি ধৰিম নে আৰু কাপোৰ ধৰিম? বেগ আছে। ৰিক্সাত গ'লেও আপোনাৰ 200-250 ইমানটো আপোনাৰ চেলাৰিও নাপায় যে আপোনাৰ হেৰি দিব পাৰিম। গুৱাহাটীত ইমান বছৰৰ সৰ্বাধিক আটাইতকৈ ডাঙৰ বানপানী আজি দেখা পোৱা গৈছে, আটাইতকৈ ডাঙৰ পানী। এইটোতো আজিৰ সমস্যা নহয়, আজি যুগ ধৰি এই কথাটো লৈ আলোচনা বিলোচনা হৈ আছে। বিভিন্ন ধৰণৰ আন্দোলন হ'ল, মানুহৰ প্ৰতিবাদ হ'ল, আৰু বাৰে বাৰে চৰকাৰখনৰ প্ৰতিশ্ৰুতি আছিলে আগৰ চৰকাৰখনৰ পৰা এইখন চৰকাৰলৈ যে বানপানীটো প্ৰতিৰোধ কৰা, তাৰ কাৰণে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ঘোষণা কৰিছিলে। কিন্তু আমি দেখা পালোঁ যে আজিলৈকে বানপানীটো বেলেগ কথা, এতিয়া
মইতো কৈছোঁ যে অনাগত দিনত গুৱাহাটীখন আৰু মানুহৰ বাসৰ উপযোগী হৈ নাথাকিব, মানুহ ইয়াত বসবাস কৰাৰ আৰু সুবিধা নাথাকিব। মন্ত্ৰীগৰাকী ইমান দায়িত্ব জ্ঞানহীন এজন মানুহ, সেইদিনা তেখেতে ক'লে যে গুৱাহাটীত তেখেতে বানপানী দেখা নাই। যোৱা দেওবাৰে সৰ্বাধিক পানী হৈছে, কিন্তু আমি ওলাব পৰা নাই। তেখেতে কৈছে বানপানী দেখা নাই, ক'ৰবাত ৰুক্মিণী নগৰত বোলে 100 মিটাৰ দেখিছে, উলুবাৰীলৈকে আহিছে। আহক নাই এবাৰ, এতিয়া তেখেতে আজি ৰাতিপুৱা, এতিয়াতো পানী কিছু কমিলে, তথাপি তেখেত এতিয়া এপাক পৰিভ্ৰমণ কৰক, গুৱাহাটীখন চাওক। আৰু তেখেতৰ নিজৰ ঠাই এইখিনি, মুখ্যমন্ত্ৰীগৰাকীয়ে। কাৰোবাৰ স্কুলৰ পৰীক্ষা, কাৰোবাৰ অফিচ, কাৰোবাৰ বেমাৰ, কাৰোবাৰ ঘৰৰ এৰাব নোৱাৰা অৱস্থা, যাৰ বাবে বাহিৰলৈ নোলালে নহয় এওঁলোকৰ। সেয়েহে বিপদ বিঘিনিকো নেওচি এইদৰেই যাত্ৰা নিজ গন্তব্যস্থানলৈ। কৃত্ৰিম বানৰ বাবে বন্ধ ঘোষণা কৰা হ'ল মহানগৰীৰ একাংশ বিদ্যালয়, বাতিল কৰা হ'ল পৰীক্ষাও। পিছে পানী এককাল হওক কিংবা এবুকু, ৰাইজ যিমানলৈকে ডুবিলেও নেদেখে পৰিৱৰ্তনকামী চৰকাৰৰ বৰমূৰীয়াই। শ্লোগান সৰ্বোচ্চ চৰকাৰৰ উন্নয়নৰ নমুনা এইদৰেই ডুবিল কৃত্ৰিম বানত। ভিডিঅ' জাৰ্নেলিষ্ট ৰূপম আৰু কাকলি কাকতিৰ সৈতে স্মিতা ৰাণী ডেকা আৰু প্ৰাণজিৎ চুতীয়াৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।